বন্ধুসকল, মই আপোনালোকক আগৰ ভিডিঅ' এটাত কৈছিলোঁ যে মই অকণমান বিলাহী আচাৰ যেতিয়া বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। গতিকে আজি কেইটামান বিলাহী আছে, তাৰে বিলাহী আচাৰ বনাবলৈ লৈছোঁ। বিলাহীৰ আচাৰ বনাবলৈ এয়া দেখিছে, মই বিলাহীখিনি কাটি লৈছোঁ। এনেকুৱা চাইজৰ বিলাহী মই লৈছোঁ, ধৰক দুটা। অকণমান কেঁচা হ'লে ভাল, টেঙাটো হ'ব, এইটো লৈছোঁ। আৰু এনেকুৱা তিনিটা বা চাৰিটা দিছোঁ। অলপমান বনাই চাব প্ৰথমতে, যদি ভাল লাগে খাই তেতিয়াহ'লে পিছত ভালকৈ লৈ পেলাই বনাব আৰু আপোনালোকে। প্ৰথমতেই মই এই গেছটো প্ৰথম জ্বলাই ল'লোঁ। গেছটো জ্বলাই কেৰাহীখন অকণমান শুকুৱাই লওঁ। শুকুৱাই লৈ পেলাই প্ৰথমতে মই বিলাহীখিনি ভাজি ল'ম। ইয়াত দিবলৈ বেছি মছলা নালাগে। মই এইখিনি মছলা লৈছোঁ, কেৰাহীখন গৰম হয় মানে মই কৈ আছোঁ। এই মছলাখিনি অইন একো নহয়, আপোনাৰ পাঁচফোৰণ অকণমান মই হেৰিত ভাজি লৈছোঁ, কেৰাহীত, শুকান কেৰাহীত পাঁচফোৰণ ভাজি সেইখিনি মই মিক্সিত অকণমান, একেবাৰে গুড়ি কৰা নাই, অলপমান গুড়ি কৰি পেলাই মই ভাজি লৈছোঁ। এয়া চাওক, মই ইয়াত মিঠাতেল এয়া দিলোঁ, অকণমান মিঠাতেল আপোনালোকৰ আন্দাজ মতে দিব। মিঠাতেল যিমান হয় বিলাহী সেই অনুপাতে মিঠাতেল দিব। এই মিঠাতেলখিনি গৰম হোৱালৈ মই অকণমান ৰৈছোঁ। তাতে মই এয়া দেখিছে কেইটামান লং, কেইটামান ইলাচি আৰু কেইটামান মই অলপমান ডালচেনি লৈছোঁ। কেইটামান নহৰু দি দিলে ভাল লাগিব, সেইকাৰণে মই কেইটামান নহৰু গুচাই থৈছিলোঁ। এই নহৰুকেইটাও তাতে দি দিম। এতিয়া প্ৰথমতেই মই ইয়াত মই এয়া কেৰাহীত মই প্ৰথমতে দি ল'ম ইলাচিকেইটা, ডালচেনি আৰু ইলাচি দি ল'লোঁ। এইখিনি অকণমান ফুটাৰ নিচিনা হওঁতেই মই আপোনালোকে চাব, তেলখিনি গৰম হোৱালৈ ৰ'ব অলপমান। ৰৈ পেলাই তাত সেয়া দিম ডালচেনি ইলাচেনি, অকণ ফুটাৰ নিচিনা হ'লেই মই প্ৰথমতে ভাজি লওঁ এয়া বিলাহীখিনি। বিলাহীখিনি অকণমান ভাজি ল'ম ইয়াৰ যাতে পানীটো নাইকিয়া হৈ যায়। পানীটো নাইকিয়া হোৱালৈ বিলাহীখিনি ভাজি থাকিম। পানীটো শেষ নোহোৱালৈকে বিলাহীখিনি অকণমান দেৰি ভাজিব লাগিব। পানীটো শেষ হোৱাৰ পিছত যেতিয়া বিলাহীখিনি অকণমান শুকানৰ নিচিনা হ'ব, তাৰপিছত আমি বিলাহীখিনি কাঢ়ি লওঁ। বন্ধুসকল, দেখিছে পানীখিনি কমি আহিছে লাহে লাহে। এই বিলাহী আচাৰ বা বেঙেনা আচাৰ ৰুটিৰ লগতেই হওক বা ভাতৰ লগতেই হওক খাই পেলাই খুব ভাল লাগে। বিলাহীত কেতিয়াবা পিঁয়াজো দিব পাৰে, পিঁয়াজ আদা নহৰু এনেকৈ পেলাই বটি পেলাই মছলাখিনিৰ লগত দিব পাৰি। মই কিন্তু একো নিদিয়াকৈ অকল নহৰু কেইটামান গোটাকৈ দি পেলাইহে বনাম বুলি ভাবিছোঁ আজি। চাওক, পানী লাহে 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 কমি আহিছে, অলপমান আৰু অকণমান কমাওঁ, তাৰপিছত আমি ইয়াত দিবলগীয়া মছলাখিনি তৈয়াৰ কৰিম। বন্ধুসকল, চাওক এতিয়া বিলাহীখিনিয়ে লাহে লাহে পানীটো বিলাহী শুকাই আহিছে আৰু বিলাহীয়ে তেল এৰি দিছে। গতিকে তেলবিলাক যেতিয়াই কেৰাহীৰ কাষত দেখিবলৈ পোৱা যাব সেইখিনি সময়তে কি কৰিব লাগিব, বিলাহীখিনি এতিয়া আমি আকৌ সেই পাত্ৰটোতেই নমাই থৈ পেলাই কেৰাহীখন খালী কৰি ল'ম। বন্ধুসকল, এয়া কেৰাহীত তেল দি পেলাই মই তাতে নহৰু আৰু মছলা দিলোঁ, হালধি নিমখো তাতেই দি দিছোঁ। আৰু দি পেলাই মই এয়া তাৰ লগত বিলাহীখিনি মিক্স কৰি পেলাই এয়া চব মই এইখিনি দেখুৱালোঁ। মাজতে মোৰ ভিডিঅ'টো কিবা ৰৈ গ'ল, গতিকে মই দেখুৱাইছোঁ আপোনাক আপোনালোকক। কেৰাহীত যেতিয়া তেল আৰু এইখিনি ঠাণ্ডা হ'ব, নিমখ হালধি তাতে ভিনেগাৰ, নিমখ হালধি ভিনেগাৰ মছলা দি পেলাই ঠাণ্ডা হ'লে বিলাহীখিনি তাত মিলাই দিয়াৰ পিছত মই এয়া কেৰাহীৰ পৰা কাঢ়ি থৈছোঁ। দেখিবলৈ এনেকুৱা হৈছে চব।